হ্যালো, কোন হয়? চিনি পোৱা নাই? নাই পোৱা? তোৰ ধুন? কোন ধুন? আৰু কিয় চিনি পাব লাগে? সৰি, ভুলতে লাগি গ'ল ফোনটো। ইটছ অ'কে। মোৰ কি ভুল আছিল শুন, মোক কিয় এৰি গলি? হেবাৰ কচোন প্লিজ। চা, এতিয়া মই নতুনৰ লগত হেপ্পী আছো, মোক ফোন মেছেজ দি ডিষ্টাৰ্ব নিদিবি। ঠিক আছে, তই হেপ্পী যেতিয়া নকৰো আৰু দে। অ, নকৰিবি। আচ্ছা।